ที่สิมุดโอนีก็เตสิคอยสโนยามอนีก็เลยโอนที่สิว่าจะนี่ก็รักเขาด้านนู้นด้วยโหรักลากิเลนี่รักลากิเลว่ารักกี่ที่อ่ะรักเฮียมาเฮียเฮียหูโตได้แค่หูโตได้แค่ก็ว่ารักนุกุสัยหรอกับป่ะรักมาได้เฮียกายเลยเฮียรักเดี๋ยวมาจีอาทิตย์ยามอดมันจะแต่รักปฏิบัติแต่เมื่อโอ้ก็มันฮิกี้อาสเปกติสก็จะแต่สติกับผู้ชายผู้บุรุษโอ้ก็มันกุตายเลยโอ้เอเน่ก้ามวดมัวหรอกับผู้กันนี้মানে এনে কাপু কানি তো কাম মোড় মোয়া হলে সাত ও মানে হেৰি আমাৰ হুনটুদা ভাগৰ ঘৈনিক যে তাইৰে পলিপাটা সিটোছ আছে ইটাৰ ৰং বহুত ধুনীয়া তাৰপিছত একদম চাহি ৰঙৰ ব্লাউজ এটা আছে বহুত ধুনীয়া একদম মই তাই পাই মানে বস্তুবোৰ চব লৈ লৈ চাওঁ চব এতিয়া মই পিন্ধিমগে পিন্ধি পেলাই অকণমান প্ৰেক্টিচ কৰিম ও পলি ৰ'ব সিটো মই দেখুৱাই দিওঁ এইটো লৈ মেলি একদম আহিলোৱে মানে মই প্ৰেক্টিচ কৰিব লাগিলোৱে ভাড়া চাৰা কি দিয়া হ'ব ভাড়া চাৰা 10 টকা এটা দি থৈ আহিছো ফাটিলে মেলিলে কোনে ৰিক্স ল'ব ফাটিলে মেলিলে কোনে ৰিক্স ল'ব মানে মই চিলাই পেলাই ময়ে পিন্ধিম আৰু তাইক নিদিওঁ আৰু আৰু এটা কথা ক'বলৈ পাহৰিছিলোঁ মই মানে শান্তি কোটে বা সোণটোদাহঁতৰ তাত যে তাতো মই মানে গোপী নাচিম বুলি ভাবিছোঁ সোণটোদা মানে আকৌ চিনি পাইছেনে নাহি বিজয় দীপকৰ কথা কৈছোঁ আকৌ বিজয় এভৰিথিং যিজনে মোৰ ইউটিউবৰ সকলোবিলাক কাম কৰে মানে মানে ৰখি থাকিব নোৱাৰোঁ ৰাগ চাগ বুলি ক'লে মানে মোৰ একদম গাটো ভাগিয়ে পৰে তাৰপিছত হেৰি চাবলৈ আহিব ইংৰাজী 19-20 আছিলে ন বাৰু অঁ হয় 19-20 আছিলে আৰু অসমীয়া আঘোণৰ 2-3 চাবলৈ কিন্তু নাপাহৰিব দেই সকলোকে মহাৰাষ্ট্ৰৰ শুভেচ্ছা জাচিলোঁ আৰু সকলোবোৰ বিজয় দীপক দাৰ সেইটো ঘৰলৈ আহি ল'ব সেইডোখৰতে একদম ৰাসখন পাতিছে মানে মই মানে যামেই আৰু বেছিকেইদিন মই মানে প্ৰেক্টিচ কৰি কৰি ভাগ কৰি কৰিছোঁ এই বেছিকেইদিন নাই যে ৰাসৰ কাৰণে কাইলৈতো আমাৰ ৰাস সকলোৱে সকলোকে অনুৰোধ জাচিছোঁ অনুৰোধ কৰিছোঁ সকলোৱে যাতে ৰাস চাবলৈ আহে দেই মই এতিয়া মানে প্ৰেক্টিচ কৰোঁগৈ ঐ কিবা এটা নকওঁ নি তয়ো কোৱা আকৌ তুমি নমস্কাৰ সকলোলৈকে সকলোলৈ আগন্তুক শ্ৰী শ্ৰীকৃষ্ণ পূৰ্ণাংগ ৰাসলীলাৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু সকলোকে আমন্ত্ৰণ জনাইছোঁ আমাৰ ইয়াত ৰাসলীলা চাবলৈ আৰু আমাৰ এই আছেই নহয় আহিব সকলোৱে চাবলৈ আৰু লগতে চেনেলটো কি কৰিব লাগিব সাবস্ক্রাইব কৰিব লাগিব আৰু সকলোবিলাক ভিডিঅ' লাইক কমেন্ট শ্বেয়াৰ কৰিব লাগিব কিন্তু দেই পাহৰি নাথাকিব বাই বাই বাই